Namaskar, Homura Hokok Anturik Swagotam Jonasu, Honglapor Ajir Bihoibostu, Dorongia Christi, or Tat Ujapali, Opo Fronso. He Hotiakoi Eta Ohomia Gitot Ujapali Honne Bistokuri Poribehon Koraklui, Horbotre Bitor Korsusti Huse. Anki social media, he Hilpi Dol to Hasti Bihibo Lagibu W Tapito Huse. এটা কথা হৈছে পৰিৱৰ্তনৰ নামত আমি অধপাতে গৈছো নেকি নে দৰঙিয়া কৃষ্টি সংস্কৃতিৰ আভাস নোপোৱাকৈ আমি হৈছৈ লগাইছো একাংশ মুধাফুটা শিল্পী আমাৰ কৃষ্টি সংস্কৃতিক যিদৰে লৈ গৈছে আমি সকলোৱে আদৰি লৈছো কিন্তু এই শিল্পী দলটোৱে এটা গীত সন্নিবিষ্ট কৰাক লৈ যেটো হৈছৈ সৃষ্টি হৈছে আসলতে কিমান উচিত বা অনুচিত বা সেই দলটো সচাকৈ অজ্ঞনিকে তেওঁলোকে কেতিয়াৰ পৰা এই গীত সন্নিবিষ্ট কৰি এডি ওজাপালি পৰিবেক্ষণ কৰিছে সেইখিনি কথা আমি কিউনে কিমানে জানো বা ওজাপালি কিদৰে পৰিবেক্ষিত হয় তাৰ আভাসনো কোনে আমি কিমানে পাইছো আজি মোৰ হৈতে এনেকেগৰাকমান ব্যক্তি আছে যিয়ে এই বিষয়টোৰ ওপৰত আলোকপাত আগবঢ়াব লগতে আছে সেই বিশেষ শিল্পীৰ দলটো তেওঁলোকে কি গাইছিল আমি সকলো ইতিমধ্যে দেখিছো আজি পুনৰবাৰ সেই দলটোৰ কণ্ঠৰে শুনোৱা হওক তেওঁলোকে কিদৰে আসলতে এই অনুষ্ঠান পৰিবেক্ষণ কৰি আহিছে মই সকলোকে অনুৰোধ জনাইছো সেই গীতটোৰে আমি আসলতে আৰম্ভ কৰিম যিদৰে আপোনালোকে আৰম্ভ কৰে পদৰে সেইদৰে আৰম্ভ কৰি গীতটো প্ৰথমতে আমাক শুনাওকচোন ও হয় ৰত্নয় অলংকাৰ ভৰে নাচায় ও নৰে হায় ৰত্নয় অলংকাৰ নাচায় তাল মই ভঙ্গ করিম কেনে কই তাল ভঙ্গ করিব লাগিব কারণ তাল ভঙ্গ করিব নোৱাৰিলে মই হরণ করিব নোৱাৰিম করিলে কি এই মন করি মন খা তাল ভাঙে বারা খা হরে আ হয় কোন দৃষ্টিত মারিলা হুঙ্কা পদ্মাই কপট কইলা যাবে তাল ভঙ্গ হল তবে এতিয়াতো আমি ইন্দ্ৰৰ সন্মুখত নৃত্য কৰিব লাগিল নহয় নিশ্চয় নিশ্চয় আচ্ছা বাৰু এতিয়া কেনেকুৱা নৃত্য কৰিব আপুনি ঢোল বজাওক সেই ঢোলৰ সেৱে সেৱে মই নৃত্য কৰিম নিশ্চয় আমি দেৱৰাজ ইন্দ্ৰৰ সন্মুখত যে নৃত্য কৰিব লাগিব হয় আমাৰ নৃত্যৰ দ্বাৰাই আমি আমাৰ স্বৰ্গৰ মান সন্মান ৰক্ষা কৰিব লাগিব যাতে যি আলহী আমাক চোৱাৰ কাৰণে আহিছে আমাৰ নৃত্যত যাতে সন্তুষ্ট হয় যি স্থানৰ পৰা আহিছে তেওঁ যাতে তালৈকে আমাৰ গুণগান গাইয়ে চলি গৈছে ঠিক আছে বাৰু আপুনি এটা ঢোল বজাওক মই আপোনাৰ ঢোলৰ সেৱে সেৱে নৃত্য কৰিম হে নৃত্য কৰাৰ কাৰণে উখাই সুন্দৰ সাজ পাৰ পিন্ধি লৈছে আনপিনে অনিৰুদ্ধ হয় আহি ঢোলটো লৈছে ঢোল বজাইছে এতিয়া কেনে ধৰণে নৃত্য এটা হবলৈ লাগিলে অকল নৃত্য কৰিলে নহব তাত লাগিব গান তাত লাগিব নাচান আচ্ছা তেনেকৈ উখাই আহি কেনে ধৰণে নৃত্যটো বাৰু কৰিছিল বাৰু কেনেকৈ দেচোৱা বাৰু তাত আমি সামান্য অংশ এটা দেখুৱাই দিছো কেনে কপৌপাহি তোৰে খপাত কিমান ধুনীয়া দেখি যে তোকাৰ বল তোৰে হাতত
কি মানে শুৱনি দেখি অ মইহে বুজি পাওঁ চেনাই তোলৈ বাৰে বাৰে চাওঁ কিয় চাই চাই হেঁপাহ নপলাই কপৌ পাহি তোৰে খপাত কিমান ধুনী কাৰ বোল তোৰে হাতত কিমান শুৱনি দেখি অ মইহে বুজি পাওঁ চেনা তোলৈ বাৰে বাৰে চাওঁ ও কিয় চাই চাই হেঁপা নকলাই ও কিয় চাই চাই হেঁপা নকলাই সুন্দৰভাৱে উখাই আহি ইন্দ্ৰৰ সন্মুখত নৃত্য কৰিব ধৰিলে আন পিনে পদ্মাই চিন্তা কৰে মোৰ বাপা অ এনেকুৱা শুদ্ধ নাচনীৰ তাল মই কেনেধৰণেই ভংগ কৰিম ইন্দ্ৰই কিয় গৰ্ব নকৰিব যে উখাৰ নৃত্য চাই দেৱতাবিলাকে সন্তোষ লগ কৰে আৰু চোৱা তে মই যদি এনেকৈ বহি থাকোঁ অলপ পিছত উখা অনিৰুদ্ধ নৃত্য শেষ হ'ব ৰুমে ৰুমে গুচি যাব কিন্তু যি মনৰ ভাৱ লৈ মই স্বৰ্গলৈ আহিছিলোঁ যে চোৱা মোৰ সেই মনৰ ভাৱ পূৰণ নহ'ব যদি মই উখা অনিৰুদ্ধক স্বৰ্গৰ পৰা হৰণ কৰি নিব নোৱাৰো তেতিয়াহ'লে মই ইয়াত অহাৰ উদ্দেশ্য কি হ'ব পৃথিৱীত মোৰ পূজা কেতিয়াও প্ৰসান্ন হ'ব গতিকে যেনেকৈ নহওক কিয় মই চলে বোলে উখালে হ'লেও মই এই নাটকীগৰাকীত অৰ্থাৎ উখা নৃত্যৰ তাল মই ভংগ কৰিবই লাগিব মন কৰি মন খা তাল ভাঙিব তাল ভংগ হৈ মাটিত বাগৰি পৰিল যদিও বাগৰি পৰিছে উখাই কিন্তু সহজে এৰা নাছিল তেওঁ বাগৰিয়ে বাগৰিয়ে নৃত্য কৰি আছিল এইটো নৃত্যৰ নাম কি জানা কি নৃত্য ছোৱালেটি নাচান তই অ নৃত্যৰ নাম কিবা ছোৱালেটি নাচান আছে এইটোৱেতো ডাঙৰ কথা ছোৱালেটি এতিয়া দিনত নাই ভাই আগত আছিল আগৰ দিনত আমাৰ মানুহে ভাত খাইছিল মাটিত বস্তা পাৰি আচ্ছা পীৰা পাৰি হয় হয়নে পাছত যেতিয়া নেকি ভাত খাওঁৰে খাই উঠি গুচি যাব যাওঁ যিগৰাকী আমি ঘৰৰ গৃহিণী অ তুমি চাবা এতিয়াও কিছুমান জেগাত আছে অৱশ্যে আছে নহয় পাকঘৰৰ কণাত এটা আঠলৈটা মাটিৰ এটা থোক থাকে ভাত খাই উঠি যোৱাৰ পাছত তেওঁ অকণমান তাৰ পৰা মাটি আনিব আনি পেলাই তাত অলপ পানী দিব দি গুলি ল'ব লৈ লৈ এটা মানে এনেমান ডাঙৰ কৰি এটা মাটিৰে এটা লাৰু কৰি ল'ব লৈ ৰান্ধনীজনী বহিব একফালৰ পৰা সেই লেটিটো ঘূৰাই ঘূৰাই যাব যায় তাত পৰা ভাত মাছৰ কাটা মাংসৰ কাটা যিখিনি আছে গোটেইখিনি তাতে উঠি আহিব উঠি আহিব মজাখন সুন্দৰ চাফা হ'ব তাত আৰু পুনৰ শুদ্ধ কৰিলে তাত ভাত দিব এইটো হ'ল ছোৱালীটি কিন্তু আজিকালি ল'ৰা ছোৱালী ছোৱালীটি বুজি নাপায় গমেই নাপায় নহয় নাপায় অৱশ্যে আজিকালি মাটিত ভাত খোৱা প্ৰথাও নাই আজিকালি ডাইনিং লাগিব ডাইনিঙত ভাত দিলেহে পেট ভৰে ভাই মাটিত মাটিত ভাত দিলে ভাত পেটে নভৰে দৰঙীয়া কৃষ্টি সংস্কৃতিৰ বিষয়ে আচলতে আজি আমি কোনে কিমানে জানো বিশেষভাৱে এই শেহতীয়াকৈ এই গীতটোক লৈ যিটো বিতৰ্কৰ সৃষ্টি হৈছে গীতটোৰ প্ৰসংগতকৈও ওজাপালিক লৈ আমি কোন কিমান সচেতন বা আমি কোনে কিমানে জানো সেইটো বিষয়ক লৈহে আচলতে আজি আমি আলোচনা কৰিব বিচাৰিছোঁ যদিহে সেই শিল্পীৰ দলটো অজ্ঞ তেন্তে শিকাই দিয়াৰ দায়িত্ব কিন্তু আপোনাৰ আছে যিজন বিজ্ঞ আজি মোৰ সৈতে আছে সত্ৰীয়া সংস্কৃতিৰ এগৰাকী সাধক আৰু সঁচা অৰ্থত সত্ৰীয়া নৃত্যত তেওঁ জনোৱা অৱদানৰ বাবে তেওঁ সংগীত নাটক একাডেমী বঁটা বিজয়ী সেইগৰাকী নৃত্য প্ৰতিয়সী শাৰদী শইকীয়া আজি আমাৰ সৈতে আছে আমাৰ সৈতে আছে তৰুণ আজাদ ডেকা সাহিত্য চৰ্চা তেওঁ ভালদৰে কৰে বিশেষকৈ দৰঙীয়া কৃষ্টি সংস্কৃতিৰ লগত তেওঁ ওতঃপ্ৰোতভাৱে জড়িত লগতে আছে পাঠশালাৰ মুনীন্দ্ৰ দাস এই দলটোক তেওঁলোকৰ নেতৃত্বতে ইয়ালৈ আহিছে পুনৰতে মই শাৰদী বাইদেউৰ ওচৰলৈ আহিছোঁ বাইদেউ শেহতীয়াকৈ যিটো হৈছোৱে লাগিছে মই ইতিমধ্যে কৈছোৱে আচলতে বহু ক্ষেত্ৰত আমি অজ্ঞ আমি কৃষ্টি সংস্কৃতিৰ কথা খুব চিঞৰ বাখৰ কৰোঁ হয় কিন্তু আমি বহুতে নাজানো বহুখিনি কথা কিন্তু যদি ভালদৰে চোৱা যায় এই দলটো পাঠশালাৰ পৰা আহিছে তেওঁলোকে অতীজৰে পৰা এই বস্তুখিনি তেওঁলোকে ধৰি ৰাখিছে বা গাইছেও ঠাই বিশেষকৈ কিন্তু আমাৰ চকুৰ সন্মুখতে আমি আমাৰ বৰগীতক দেখিছোঁ এম টি ভি পাইছেগৈ আমাৰ দিহানাম বাহিৰলৈ গৈছে আমাৰ গোৱালপৰীয়া লোকগীতৰ এক প্ৰকাৰ অপভ্ৰংশ কৰা বুলি ক'লেও ভুলকৈ কোৱা নহ'ব কিন্তু আমি সকলোবোৰ সুন্দৰকৈ
আকোৱালি লৈছো কাৰণ সেইসকল মুধাফুটা ব্যক্তি এই কথাটোত আপুনি যদি প্ৰতিক্ৰিয়া বুলিয়ে মই সুধো আপুনি কি বুলি ক'ব আসলতে প্ৰথমতে মই ক'ব খুজু যে স্নিগ্ধা তুমি প্ৰথমতে কৈছিলা যে কোনে কিমান জানো সেইটো এটা কথা সেই ফালৰ পৰা মই আচলতে ইয়ালৈ আহাৰ যোগ্য নহয় মই এই দিশত একেবাৰে কম জানো কিন্তু তথাপি এই অলপতে যিটো হৈছৈ লগাৰ কথা তুমি ক'লা তাৰ পৰিপ্ৰেক্ষিতত যিখিনি হৈছে তাৰ আগতে যিখিনি হৈছে দিহানামৰ পৰা বৰগীতলৈকে গোটেইখিনি আমি চাওঁতে সেইফালৰ পৰাই চাব লাগিব গোটেই কথাটো কাৰণ এইটো এটা ভেকুৱামত শূন্যতাত সৃষ্টি হোৱা কথা নহয় সংস্কৃতি বুলি যদি আমি কওঁ সংস্কৃতি এটা বন্ধ পানী নহয় সংস্কৃতি হৈছে বোৱতী সুঁতি ই যেতিয়া গৈ থাকে তাৰ কাষৰ পাজৰৰ সকলো বস্তু লৈ যায় আমি কোনটো গ্ৰহণ কৰোঁ সেইটোৰ ওপৰতহে আচলতে নিৰ্ভৰ কৰে ৰুচি ৰুচিবোধ সেইটোৱেহে যি তাৰে জাজৰিবোৰ আঁতৰাই শুদ্ধ নিৰ্মলখিনি ল'ব পাৰে এতিয়া ওজাপালিৰ কথাটোলৈকে যদি আমি আহোঁ আমি জানো যে প্ৰাক শংকৰী মানে কোনটো শতিকাৰ এই ওজাপালি যিটোৰ উপাদান গ্ৰহণ কৰিছিল শংকৰদেৱৰ পিছৰ চামেও অৰ্থাৎ সত্ৰীয়াৰো এটা অংশ হৈ পৰিছিল ওজাপালি হৈ পৰিছিল কিন্তু এইটো তাৰ আগৰ বুলি কোৱা হয় আৰু ললিত ওজাদেৱ তেখেতে কৈছিল যে এইটো সপ্তম শতিকাৰ তাৰমানে শংকৰদেৱৰো কিমান আগৰ এইটো চলি আহি আছে কিন্তু আচলতে একেধৰণে চলি আহিছে নে ইয়াত কিবা সাল সলনি হৈছে আমি জানো যে দুই ধৰণৰ ওজাপালি ব্যাসোজা আৰু শুকনানি এই ব্যাসোজাৰ যিখিনি গীত পদ এইখিনি লোৱা হয় আমাৰ দুইখন ৰামায়ণ মহাভাৰত এই দুইখন মহাকাব্য আৰু লগতে পুৰাণৰ পৰা হয় আৰু শুকনানিটো বাৰু অলপমান বেলেগ কিন্তু দুয়োটাই পূজাৰ লগত জড়িত এখেতসকলে যিটো কৰিছে মই মোৰ হোৱাটছএপতহে অকণমান পাইছিলোঁ মোৰ ফেচবুক টেচবুক এনেকুৱা ধৰণৰ বস্তুবিলাক নাই মই এইটো দেখিছিলোঁ তেতিয়া মোৰ প্ৰথম মনলৈ আহিছিল এইটো যে এইটো নিশ্চয় সঁচা নহয় এইটো তেখেতসকলৰ মুখত দিয়া এইটো তেখেতসকলৰ মুখত দিয়া হৈছে তেখেতসকলে হয়তো বেলেগ কিবা এটা গাইছে আৰু কোনোবাই বেলেগকে কৰি পেলাই এইটো মৰ্ফ কৰা যেনেকুৱা বুলি কয় এইটো তেনেকে বিশ্বাসন আছিলে দ্বিতীয়তে দেখিলোঁ যে এইটো দুই ধৰণে ল'ব পাৰি এটা হৈছে ৰিয়েক্ট কৰিব পাৰি প্ৰতিক্ৰিয়া যে কিয় কৰিব এনেকুৱা যদিহে তেওঁলোকে কৰিছে যে এটা ইমান দিনৰ ঐতিহ্য ইমান দিনৰ পৰম্পৰাক ভংগ কৰি বেলেগ এফালে কিয় গুচি গ'ল আৰু তৃতীয়টো হ'ল কোনে চাবলৈ বিচাৰিছিল চাই থকা মানুহখিনি কোনে চালে কোনে এইটো ভাইৰেল কৰিলে কোনে এইটো উঠাই ল'লে আৰু সেইটোকে এনেকুৱা মনোৰঞ্জনৰ বস্তু বুলি আহিলা বুলি ব্যৱহাৰ কৰিলে মই ভাবোঁ এই তিনিটা দিশেই চোৱা দৰকাৰ মই জনামত তেওঁলোকৰ সৈতে মই ভালদৰে কথাও হৈছিলোঁ দলটোৱে প্ৰথমতে আহিবলৈ ভয় কৰিছিল যে ইমান বেছি বিতৰ্কলৈ গুচি গৈছে দুবছৰ আগৰে ভিডিঅ' এইটো কিন্তু এতিয়া ভাইৰেল হৈছে বস্তুটো আৰু যদি আমি ভালদৰে চাওঁ আমাৰ যিসমূহ মঞ্চৰ অনুষ্ঠান সেই অনুষ্ঠানসমূহ আচলতে আমাৰ কৃষ্টি সংস্কৃতি পৰম্পৰা উজ্জীৱিত কৰাৰ উদ্দেশ্যে মঞ্চ অনুষ্ঠানবিলাক আৰম্ভ হৈছিল কিন্তু আজি মঞ্চ জানো বৰগীত এটা আৰম্ভ হয় আজি অনুষ্ঠান জানো লোকগীত এটা বাজে বা ওজাপালি দল জানো কেতিয়াবা আমন্ত্ৰিত হয় তেওঁলোকে পইচাৰ ফালৰ পৰা একেবাৰে শূন্য মই ভালদৰে এজন তৰুণ আজাদ ডেকা যদিও সন্মুখত বহি আছে যেতিয়া ক'ব পাৰি তেওঁ শুনিলে তেওঁ চাগে হয়তো গা ৰমৰমাই গৈছে যে এইবিলাক কি হৈছে হয় নহয় আপুনি মোক কওকচোন নিশ্চয় যে আমাৰ এটা অতীজৰ পৰম্পৰা কোচৰজাৰ দিনৰ পৰা এই ব্যাসপাৰাই আজিও চলাই আহিছে তাত আকৌ আধুনিক গীত কিয় সোমালে হয়তো আপোনাৰ সেই প্ৰশ্নতে মনলৈ আহিছে বাইদেউ কোৱাৰ দৰে মানে মই ভাবোঁ যে আমাৰ শ্ৰদ্ধেয় বাইদেউৱে কোৱাৰ দৰে শাৰদী বাইদেৱে কোৱাৰ দৰেই যে ইয়াৰ দীৰ্ঘদিনীয়া এটা পৰম্পৰা আছে তেখেতে কৈছে যে ললিত ওজাদেৱীয়ে সপ্তম শতিকাৰে বুলি কৈছিল আৰু আমাৰ গৱেষক পণ্ডিতসকলেও প্ৰায় সপ্তম অষ্টম শতিকামানৰ পৰা এই ওজাপালি পৰম্পৰা আৰম্ভ হোৱা বুলি কৈছে কিন্তু ই একাদশ শতিকাতহে পূৰ্ণাংগ ৰূপ পাইছে আৰু তেতিয়াৰে পৰা এতিয়ালৈকে যদি আমি প্ৰত্যক্ষ কৰোঁ তেনেহ'লে সুদীৰ্ঘ এহেজাৰ বছৰীয়া পৰিক্ৰমাৰে ই ঐতিহ্যমণ্ডিত ই সমৃদ্ধিশালী প্ৰথম কথা হ'ল প্ৰত্যেকটো কলাৰে নিজস্ব কিছুমান চৰিত্ৰ থাকে আমি দেখিছোঁ যে ব্যাসৰ ওজাপালিয়ে হওক শুকনানী ওজাপালিয়ে হওক মূলত ওজাপালিৰ কিছুমান নিজস্ব চৰিত্ৰ আছে তাৰে ভিতৰত ই আচলতে ধৰ্মীয় অনুসংগ আমি মা কামাখ্যা ধামত সৌ সেইদিনা দেৱধানী দেখুৱাইছিলোঁ সেয়াও মাৰৈ পূজা দেৱধানী পূজা যি তাতো ওজাপালি ব্যৱহৃত হৈছিল মংগলদৈ এটা ডাঙৰ দল য'ত ডাঙৰ ডাঙৰ কামৰূপীয় ঢোল বজোৱা হৈছিল আৰু তাত সেই ওজাপালি ব্যৱহৃত হৈছিল য'ত একেবাৰে আধ্যাত্মিক দিশটোহে সোমাই আছিল এতিয়া দেখা গ'ল যে মানে
ব্যাখর ওজাপালিটো বিষ্ণু পূজার অনুসঙ্গ রূপে চিহ্নিত আর শুকনান্নি বা আমার যে শক্তি পূজার অনুসঙ্গ এই শক্তি দেবী মনসা দেবী দুর্গা দেবী আমি যাক শক্তি বলে মানো সেই দেবীগার পূজার অর্থে করা একটা অনুষ্ঠান এই সম্পূর্ণরূপে ধর্মীয় কৃত্য এটা গতি এটা কথাটা হল কি আমার মনত এইটাই বেজার যে ধর্মীয় কৃত্য এটাত কেন আধুনিক গীত একটা সংযোজন করা হল তখনকার অজ্ঞাতে হোক অদূরদর্শিতাতে হোক যে পরিস্থিতিতে হোক তো বস্তু সোমাই গেল কারণেই প্রতিক্রিয়া হওয়া বলে মানে ভাবো কেছে যে পরিস্থিতির পরিপ্রেক্ষিত পরি গীতটা অনা হল মানে জানা মতে ভীমচৰিতো একটা অংশ ওজাপালির ভীমচৰিতো কিছু রসিক কথা থাকে যখন রসবোধ যোগায় মানুষ মানুষের আমোদ লয় আনন্দ করে সেই বস্তুখিন গীত সন্নিবিষ্ট করেছে আনকি ইমালেকেও শুনবলে পাইছো যে তাত ইংরাজি শব্দ ব্যবহার হয় ডাইনাপালিয়ে উজাক প্রশ্ন করে উজায় তার উত্তর দিয়ে তাত কিছু ইংরাজি শব্দ ব্যবহার হয় সেও কিন্তু তেতিয়ারপরে চলি অহা হয়তো পরিবেশ সাপেক্ষে হয়তো শব্দটি ইংরাজি হয়েছে হয়তো বেলেগ একটা শব্দ আছিল দাসডরিয়াম আপনি এই দলটির সঙ্গে জড়িত যেহেতু আপনি মোক কোকসন আপনাদের কিমান দিনের পর দলটির সঙ্গে জড়িত বা এনেকা বস্তু একেবারে যা গরিব পরিয়াল তেওঁলোকে এই কৃষ্টিটো রাখিছে একেবারে গরিব পরিয়ালবিলাকে তেওঁলোকে এই ওজাপালি আজি গাই আহিছে আমি জানাত মই সরুর পৰা এতিয়া যি বয়স আপনার লগত এই সম্পর্কের বিতর্কর সম্পর্ক মোৰ কব পৰা জ্ঞান নাই তথাপি মই কব বিচাৰিছো কিন্তু যে আমার যিটো ওজাপালি গোয়া যিটো পরম্পরা সেই পরম্পরাত কি করে তেওঁলোকে গাঁৱতে মূল পথটো ঠিকে রাখে কিন্তু কেতিয়াবা কেতিয়াবা কি করে একেলগে যেতিয়া তিনি ঘন্টা তেওঁলোকে এই চর্চা করব কৌশল এটা করে কি অজাপি মূল পথত থাকে তেও ফালরি কাটি যাব নুখোজে কিন্তু ডাইনাপালিজনে সব তিনটা অংশতে এটা হল অজা আনজন হল ডাইনাপালি আর বাকি হল পালি এই ডাইনাপালিজনে কি করে মানুষবিলাকক রক দিয়ার কারণে দর্শকক রক দিয়ার কারণে কি করে কেতিয়াবা পদর পৰা ফালরি কাটি মানে মানুষবিলাকে ভাল পার কারণে মানে রখাল কথা রখাল গীত রখাল সংলাপ এনেকুৱা সব তেওঁলোকে মাজতে অলপ আগতে আপুনি যে কৈছিল ইংরাজি গৈ হুয়ের মেন হুয়ের গো 100 রুপিজ গিভ গো ইফ ইউ ডু নট গিভ গো আই কিল ইউ এটো ইংরাজি হৈছে নেকি বাৰু সব তে মানুহে বুজি পাওক বুলি কিন্তু সেই প্রাসঙ্গিকতা তাত নাই আৰু সব কি এই মাজতে এইটো যেটো বিতর্ক হয়েছে বিতর্ক আসলে কথাখিনি কেনেকুৱা তেতিয়া প্রাসঙ্গিক নিজাকে করে নে রাইজে বিচাৰে রাইজে বিচাৰে রাইজে অনুরোধ করে রাইজে আপনার সব রাইজে আমার সেই ফালের যা অজা আছে আমার দর্শক খুব বেশি তাত তাহলে অজা বলে আজিও খুব চাই কিন্তু আজি যদি আপনি যদি লোকগীতের একটা যদি প্রোগ্রাম পাতে লোকগীত চাবলে না যায় কিন্তু ওজাপালি এটিও চাবলে যায় কিয় যায় তাত কি পায় মানুষবিলাকে রস পায় এটু গীতে নহয় আর কিমান তেনেকুৱা গীত আছে এতিয়াতো অলপ আগতে তেওঁলোকে যিটো এনআরসি এনআরসিত এটা তেওঁলোকে গীত নতুনকে বনাইছে গোল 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 এনআরসিত নাম কটা গোল লাখ লাখ বিদেশীর নাম এনআরসির সমল স্বদেশী বাট পরি রোল গতিকে এইটো ওলাই যাব কিছুদিন পিছত তেওঁলোকে গাব যেতিয়া নেকি কয় এনআরসির গানটো গাওকচো গাওকচো যেতিয়া কব তেওঁলোকে গাই দিব এটা কথা হচ্ছে মই সঁচা অর্থত লোক সংস্কৃতির উপর কথা কোৱাৰ ধৃষ্টতা মোৰ একেবাৰে নাই মাত্র আমি শুনিও বিচাৰিছো আৰু মই কৈছো যে বাইদেউ ওজাপালিক লৈ আমি অনুষ্ঠান ইয়াৰ পূৰ্বে কিন্তু কেতিয়াও কৰা নাই এটা বিতৰ্কত হোৱাৰ কাৰণে জানিবলৈ মোৰো ইচ্ছা আগ্ৰহ ময়ো প্ৰকাশ কৰিছো যে কাৰণ শুকনানি ওজাপালি আনিবলৈ মঙ্গলদৈত মই থাকি লৈছিলোগে ভিতৰুৱা এখন গাঁৱত মা মনসাক পূজা কৰি কিদৰে আচলতে গহনা গাঁঠিৰে কিছু পিন্ধি লোৱা হয় ৰূপৰ কিছু অলংকাৰ পিন্ধে যিজনে শুকনানি ওজা তেওঁলোকে পৰিৱেশন কৰে হাতলৈকে শিকলি বন্ধা কিছুমান হেৰি থাকে এটা বগা গুটি ফুল এটা ফুট লয় পাক বান্ধে এওঁলোকৰ সেইখিনি বস্তু মই দেখা নাই সাজপাৰৰ ক্ষেত্ৰত বহুত পৰম্পৰা বা নিয়ম ধৰি বান্ধি তেওঁলোকে সেইখিনি পৰিৱেশন কৰে আৰু যেতিয়া যেতিয়া নাচক বুলি ক'লে নাচি দিব নোৱাৰে আচলতে তেনেকুৱা কিছুমান পৰিৱেশ আছে কিন্তু কথা হৈছে এই দলটোহে নালাগে এনেকুৱা ওজাপালি দল আৰু বহুখিনি আছে মানে আপুনি এটা কথা মোক কৈছিল যে খুহুতীয়া কিছুমান ৰস দিবৰ কাৰণে ব্যৱস্থা কৰা হয় বা সংলাপ দিয়া হয় মোক তেনেকুৱা অকণমান শুনাওকচোন আমি শুনিব বিচাৰিছোঁ আচলতে কি বস্তু প্ৰয়োগ কৰা হয় গীতটোতো অকণমান শুনিলে গীতটো কিন্তু আমাক পূৰাকৈ শুনাব লাগিব কিন্তু খুহুতীয়া ৰস দি কোনখিনি গীত সন্নিবিষ্ট কৰা হৈছে কেনেকুৱা গীত লোৱা হৈছে অকণমান শুনাওক আমাৰ সকলোৰে সুবিধা হ'ব যোৱা বছৰ বহাগ মাহৰ 25 তাৰিখে ৰাতি 11টা বজাত মই মমতাৰ মাত বুজি পাইছিলোঁ মোৰ বাপ ৰে বহাগ মাহৰ 25 তাৰিখ ৰাতি 11টা বজাত টাইম তাৰিখ মা গোটেই মনত আছে আৰে হাই জীৱনৰ স্মৰণীয় দিন হেতু মোৰ হৈ হয় আচ্ছা কেনেকুৱা 7 দিন বাহিৰত মই ঘৰৰ পৰা 7 ৰাতি মোৰ টোপনি নাই কিয় পূজা গাওঁতে মনসা পূজা গাওঁতে আচ্ছা আচ্ছা 7 ৰাতি যিহেতু টোপনি নাই সেইদিনাখন মই ঘৰত আহিলোঁ ধাৰাহাৰ বৰষুণ মনত ভাৱ হ'ল ঠাণ্ডা বতৰ টোপনি মোৰ ভাল হ'ব আচ্ছা 10:30 ভাত খালোঁ সোনকালে শুম বুলি বিচনাত গ'লোঁ ঠিক ভাই বিচনাত শুই বস্তু মোৰ টোপনি ফাটি গ'ল
অলপ আগতে কলা তোমার হাত রাতি টোপনি নাই, হয় হাত রাতি টোপনি নহার পিছত তুমি এদিন বিছনাত গৈছ, ভাল ধরনের টোপনিত পরিব লাগে, আর তোমার টোপনি ফাটিল ফাটিল ও কারণ কিও জানা কিও হয়? মই যেটু রুমত শয়ন করু অসরত একটা ফিসারি আছে। কি ডাঙর কথা হল? ও তার এখন কাজিয়া লাগি আছে ভাই কোনোবা মানুষের। মোর ফিসারি তো মরিবা গেছি, মোর ফিসারি তো চুয়া খেদ ইটা তুই মানুষের কাজিয়া নহ কিহর কাজিয়া হা ভেকুলির ওই ভেকুলিও কাজিয়া করে করে পরিয়াল এখনের কাজিয়া সেই কাজিয়া তুমি শুনছ? মই শুনি আছো। সেই পরিয়াল খন কোন কোন আছিল জানা? কোন? পুতাক মাক আর বাইপাক। মাক পুতাক পুতাক বাইপাক বাইপাক এটা কোণাত পুতাক আছে, এটা কোণাত মাক আছে, এটা কোণাত বাপাক আছে। সিটিমিত কাজিয়া কাজিয়া বহাগর মা পশ্চিম মানে ভেকুলির যৌবন। আচ্ছা এটা কোণাত পুতাকে মাত লাগেছে কি এটো কথা শুনি এটা কোণাতে মাকে মাত লগাইছে কি আঁট আঁট এই কথা শুনি এটা কোণাতে দেউতাকে মাত দিছে কি আঁট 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 এ রবা কি নাকে কই গেলি মই কি বুঝি পাম? হ্যাঁ কথা সেই তুই। হ্যাঁ এই কারণে মই কইছো অমাতা মাত মই বুঝি পাও। হয় আচ্ছা বুঝাই দিয়া। প্রথমে পুতাকে কি কইছিল জানা? কি কইছে? বহাগর মা সি পুতাকে মাকও কইছে তার মানে পুতাকে মাকও কইছে বিয়া করং বিয়া করং। পুতেকে মায়কর গত কইছি বিয়া করং আছো? কোন মাকে নো সন্তান বিয়া পাতবা কারণে ইচ্ছা নকরে? সকলোরে ইচ্ছা। মাকে সুন্দরকে পুতাকো প্রশ্ন করছে তার মানে কইনাকত কইনাকত হাও বড়ই পুতেকে কবে কইনা ঠিক সাই থৈছি। এই কথাটো কিন্তু দেউতাকে নিজৰ বন্ধু বিলাকৰ পৰা শুনি আছিল পুতাকৰ চৰিত্ৰৰ কথা। আচ্ছা বাপাকৰ বয়স হৈছে এটা কোণাৰ পে মাকক আস্তে আস্তে বুজোই দেউতাকে হৈ আঁত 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 কি কয় আৰু তাৰ মানে কইনা গাঁৱত গাঁৱত গাঁও মই আগে গম পাইছো। তেতিয়া হলে এটা বুজি পালা না? এই অমাতা মাত বুঝি পাওয়া হয় না? হয় এইটো অমাতার মাত অমাতার মাত। হ্যাঁ মোর ভাগা কি বুঝি পাবা? আচ্ছা মই ডিগ্রি থাকা মানুষ তো মোর দরে ডিগ্রি মানুষ আমার এই অঞ্চলত নাইয়ে। ও রবা তোমার ডিগ্রি আছে মই মানি লৈছো কিন্তু তুমি এইটো নকবা তোমার নিচিনা ডিগ্রি থকা মানুষ অঞ্চলতে নাই। মোর কিমান ডিগ্রি তুমি জানো? ও আকলেহে জানিম। ডবল টি এম এফ মাই ডিগ্রি মই এই শব্দ কেতিয়াও শুনাই নাই। শুনাই নাই এনেকুৱা ডিগ্রি কথা আজিলৈকে কতো শুনা নাই। তাৰ মানে ডিগ্রিটো অর্থই বুজি পোৱা নাই। এই ডিগ্রিৰ অর্থই নাই? তুমি শুনছ হয়তো বি এ এম এ ইত্যাদি। আচ্ছা টি টি এম এফ ডিগ্রিটো শুনা নাই? শুনা নাই। সেই ডিগ্রিটো কিন্তু মোৰ আছে। আচ্ছা কেনেকুৱা বুজাই দিয়া। দেট ইজ মাই ক্রেডিট। টি টি এম এফ প্রথম টিতে টানি, প্রথম টিতে টানি, দ্বিতীয় টিতে টুনি, দ্বিতীয় টিতে টুনি, এমতে মেট্রিক, এমতে মেট্রিক, এফতে ফেল টানি টুনি মেট্রিক ফেল। বড় ডাঙর ডিগ্রি হে। এনেকুৱা ডিগ্রি মানুহ কোন ডিগ্রি নাই? তে বাৰু তুমি আৰু মোৰ কথা কৈ বুজি পাবা। এইদরে আসলতে প্রচলিত হয়ে আছে ঠাই বিশেষে ওজাপালি বহুকেটা প্রশ্নের উত্তর পাবলৈ আছে তেওঁলোকৰ কণ্ঠৰে সেই খুহুতিয়া ওজাপালি নেকি সেয়া আমাৰ শুনাবলৈ আছে কিন্তু এখিনিতে এটি বিৰতিৰ সময় উভতি আহিছোঁ এটি বিৰতিৰ পিছতে। সংলাপত আজিৰ প্ৰসংগ ওজাপালি অৰ্থাৎ এটি গীতক ওজাপালিত সন্নিৱিষ্ট কৰাক লৈ যি বিতৰ্কৰ সৃষ্টি হৈছে সেই বিতৰ্কৰ মূৰ মাৰিবৰ বাবে আজি এই অনুষ্ঠান। আমি সেই গীতটো বিশেষকৈ সেই গীতটোক লৈ চৰ্চা চলিছে। ইতিমধ্যে তেওঁলোকে উল্লেখ কৰিছে যে দুবছৰৰ পূৰ্বৰে এটা ভিডিঅ' এতিয়া কিয় ভাইৰেল হ'ল সেই কথাটো তেওঁলোকে গম পোৱা নাই। তেওঁলোকে নাজানে আচলতে কোনে কি কৰিছে কিন্তু তেওঁলোক আমন্ত্ৰিত সেই গীতটোৰ বাবে। সেইকাৰণে পুনতে সেই গীতটো ভালদৰে শুনি লওঁ তেওঁলোকে কিদৰে গাইছিল কি গাইছিল। ইমান ধুনীয়া দেখি যে তোকাৰ বল তোৰে হাতত ওই মান শুৱনি দেখি ও মইহে বুজি পাওঁছে না তোলৈ বাৰে বাৰে চাই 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 ইহে পান পলাই উকিয় চাই চাই ইহে পান পলাই তাৰাং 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 তাক তাক তাকুৰি ঘূৰা দি লাহি কঁকালটি ঘূৰা তাক তাক তাকুৰি ঘূৰা দি অহ বিহু তলি শুৱনি কৰিয়া ও মই ঢোলটি বজাই ভাল পাই বাৰে বাৰে চাই উকিয় চাই চাই
পান কলা কিয় চাই চা পান তারারং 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 রারারং রং রং কেনু মনি থুরিয়া গামখারু পিন্ধিল ওহো কেরু মনি থুরিয়া গামখারু পিন্ধিলে মুগারে হাস পিন্ধি তই না ও মরা পুন পুন যেন লাগে তুলই বারে বারে মই দৰ্শক হিচাপে বহি আছোঁ ইয়াত মোৰ কিন্তু সঁচাকৈ হাঁহি উঠিছে, বিশেষকৈ বয়সীয়াকেইজনক দেখি ডাৰিমুচ পকা গানটো যে বাছনি কৰিছে আপোনালোকে, আৰু এটা কথা ঠিক, অপূৰ্বদাই কিন্তু খুব ভাল পাইছে, তেওঁ কৈছে যদি অজ্ঞ সেইটো নাজানো কিন্তু তেওঁৰ গীতটো ভাল পাইছে কাৰণে আপোনালোকে গ্ৰহণ কৰিছে, সেইটো কথাও তেওঁলোকে কৈছে, তেওঁ কৈছে ইতিমধ্যে আমাৰ বাতৰি সম্প্ৰচাৰ হৈছে এই ক্ষেত্ৰত। কিন্তু এই বুঢ়া মানুহকেইজনে তো লৈ চাই চাই হেঁপাহ নপলাই, মই দেখিছোঁ শাৰদী বাইদেউ হাঁহি আছে, চাগে মোৰ অনুভৱটো তেওঁলৈও আহিছে, কিন্তু তৰুণ আজাদ ডেকাই চাব পৰা নাই, তেওঁ হয়তো ক'ৰবাত অংক কৰি আছে যে মোৰ সংস্কৃতিখিনি, মোৰ দৰঙা সংস্কৃতি যিখিনিক মই বচাই ৰাখিবলৈ বা শুদ্ধ ৰূপত বিলাবলৈ চেষ্টা কৰিছোঁ সেইখিনি অপভ্ৰংশ হৈ গৈ আছে নেকি। মই ডেকা আপোনাৰ ওচৰলৈকে পোনে পোনে আহিছোঁ, সঁচা মই ভবা প্ৰশ্নটোৱে আপোনালৈ আহিছে নেকি? ঠিকে ঠিকে ঠিকে, মই তেনেকৈ ভাবোঁ। বাইদেউ এটা কথা কৈছিলে যে সংস্কৃতি হ'ল এটা বোৱতী সুঁতি, তাত বিভিন্ন ধৰণৰ উপাদান আহিব, জাজৰি আহিব, গৰাখহনীয়া হ'লে মাটি আহিব, জেং জাবৰ জোঁথৰ এইবিলাক আহি থাকিব, গতিকে যিটো মূল সুঁতি সেই মূল সুঁতিটোত যদি জাবৰ জোঁথৰ অন্যান্য বস্তু বেছিকৈ পৰে তেনেহ'লে মূল সুঁতিটো হয়তো ৰুদ্ধ হৈ যাব। গতিকে তেনে পৰিপ্ৰেক্ষিতত আমি ইয়াৰ যিটো মৌলিক চৰিত্ৰ সেইটো নেহেৰুৱাকৈ ইয়াক পৰিৱৰ্তন কৰিবই লাগিব। জ্যোতিপ্ৰসাদে এটা কথা কৈছিল যে ৰূপান্তৰেহে জগত ধুনীয়া কৰে, ঠিক যদি ৰূপান্তৰেই হ'ব লাগে তেনেহ'লে আমাৰ বিশেষকৈ লোক সংস্কৃতিৰ ৰূপান্তৰ ঘটিবই, সেইটো নিশ্চিত। কিন্তু ৰূপান্তৰ হোৱা মানে তাৰ মৌলিক চৰিত্ৰটো বৰ্জন কৰা নহয়। এতিয়া আমি ৰূপান্তৰৰ নামত যদি এটা আধুনিক গীত আনি ইয়াত সুমুৱাই দিওঁ তেনেহ'লে এইটো মই গ্ৰহণযোগ্য হ'ব বুলি কেতিয়াও নাভাবোঁ। আৰু ৰূপান্তৰৰ নামত যদি এইটো যিহেতু আমাৰ এটা ধ্ৰুপদী সংগীতানুষ্ঠান, ইয়াত ধৰক ইয়াৰ নৃত্যৰ এটা বিশিষ্ট ৰূপ আছে, গীতৰ এটা বিশিষ্ট ৰূপ আছে, কাৰণ ওজাপালিত ৰাগ ৰাগিনী এইবোৰ আছে, তাত মালিতাবিলাক আছে, মুদ্ৰাবিলাক আছে, ওজাপালিত নিৰ্দিষ্ট কিছুমান মুদ্ৰা আছে। এতিয়া যদি কপৌফুলা বতৰতে আমি গাবলৈ যাওঁ তেনেহ'লে ওজাপালিৰ যিবিলাক মুদ্ৰা, যেনে টাক টাক টাকুৰি ঘোঁৰা আদি, লাহি কঁকালটি ঘোঁৰাই বুলি কওঁতে সেই নাচটোৱে যদি নাচিবলৈ যোৱা যায় তেনেহ'লে দেশ দেশকে ওজাপালি নৃত্যত এটা জ্যোতি পৰিব। মই এটা কথা মই আপোনাক সুধিব বিচাৰিছোঁ, যিটো তেওঁলোকে মই পূৰ্বতে যিখিনি দেখিছিলোঁ যে আগতে ওজাপালি মনসা পূজা আৰম্ভ হ'ল মানে সন্ধিয়াৰ পৰা পুৱতি নিশা নোহোৱালৈকে মানুহখিনি থাকে থাকে গাই থাকে, আৰু শেহতীয়া ৰাতি হৈ অহাৰ লগে লগে মানুহবোৰ টোপনি যাবলৈ ধৰে, সেইটো সময়ত খুহুতীয়া কিছুমান ৰস দিবৰ কাৰণে কিছুমান আপোনালোকৰ আছে নহয় জানো? ভাওনাৰ ক্ষেত্ৰতো আছে হয়। কিন্তু মই যদি সুধোঁ বাইদেউৰ সহাৰ কাৰণটো, মইতো হাঁহিছোঁ, মই তেওঁলোকৰ আটাইকেইজনৰ মই চেহেৰা চাইছোঁ, ডেকাকেইজনক বাৰু মই সহজকৈয়ে লৈছোঁ, এই বয়সস্থকেইজনে আয়োধেহী গানটো ইমান আমোদ লগাই গাইছে, ইমান মানে যেন মানে গানটোত সোমাই পেলাই গাইছে, তেখেতসকলে আচলতে উপভোগ কৰিছে যেন মোৰ লাগিলে, আৰু সেইকাৰণেহে মই হাঁহি আছিল যে তেখেতসকলে আমি যেনেকৈ উপভোগ কৰি আছোঁ তেখেতসকলেও কৰি আছে একেধৰণে উপভোগ। কিন্তু কথাটো আমি অকণমান আৰু দলে চাব লাগে, এখেতে ডেকাদেৱে যিহেতু যেনেকৈ কৈছে, এই যদি আমি মূল কালিকা যিটো এছেঞ্চ সেইটো যদি নাৰাখোঁ তেতিয়াহ'লে আমাৰ পৰম্পৰাটো কিন্তু ব্যাহত হৈ যাব। এইটোক যদি যিটো তেখেতসকলে কৰিলে, মই তেখেতসকলক দোষ দিবলৈ নাযাওঁ আৰু কোনো ওজাপালি শিল্পীক মই দোষ দিবলৈ নাযাওঁ যিয়ে এইটো কৰিছে, এইটো এটা পুৰণা ভিডিঅ' লৈ পেলাই কৰা হৈছে। এইটোক যদি ওজাপালি শৈলীত এতিয়া আধুনিক গীত বুলি কয় তেতিয়াহ'লে ক'বলগীয়া একো নাথাকে, কিন্তু এইটোক ওজাপালি বুলি মানি ল'বলৈ টান পাইছোঁ। মই পূৰ্বতে এটা কথা কৈছিলোঁ যে আমাৰ বৰগীত, আমাৰ দিহানাম বাহিৰলৈ গৈছে,
আমাৰ দিহা নামক গীটাৰখন ব্যৱহাৰ কৰিও গোৱা হৈছে বা আমাৰ গোৱালপৰীয়া লোকগীতকো বেলেগ এটা সুৰ দি আমি মঞ্চলৈ কোটি কোটি টকা আমাৰ শিল্পীয়ে পাই আছে লৈ আছে এইসকল শিল্পীয়ে ৰৈতো নিশা নাম গাই মাত্ৰ 500 টকা এটা পায় মানুহ হ'ল 13 জন বা 14 জন তেওঁলোকৰ 200 টকাকৈও নাটেকে বা 100 টকাকৈও নপৰেগৈ হয়তো তেওঁলোকে মোৰ যিজন সতীৰ্থ প্ৰণৱ গোস্বামী বজালী তেওঁ পাঠশালাৰ এই মানুহখিনি থকা ঠাইলৈ গৈছিল আটাইখিনিৰ অৱস্থা পুতৌ লগা আচলতে একদম দৰিদ্ৰ শ্ৰেণীৰ লোক তেওঁলোকে এয়াই জীৱন জীৱিকা মই তেওঁলোকক জীৱন জীৱিকাৰ কাৰণে ভুল পথ এটা লওক মই সেইটো কথা কেতিয়াও ক'বলৈ বিচৰা নাই কিন্তু এই আমাৰ এটা মানে যোজনা এটা আছে যে শলাগছ দেখিলে বাগি কুঠাৰ মাৰে সেইটো কেনেবাকৈ হৈছেগৈ নেকি বাইদেউ কাৰণ আমি কিছুমান মুধা পোতা ব্যক্তিক আমি এৰি দিওঁ সদায় হৈ আহিছে আমাৰ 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 সমাজত বিশেষকৈ হৈ আহিছে মই আকৌ এবাৰ কওঁ যে মই কোনো শিল্পীক দোষ দিবলৈ নাযাওঁ শিল্পীজনে তেখেতৰ নিজা কিছু দায়িত্ব থাকে সমাজখনৰ প্ৰতি কিছু দায়িত্ব থাকে কিন্তু একেই দায়িত্ব দৰ্শকসকলৰো থাকে যিসকলে বিচাৰিছে এইটো সেই তেখেতসকলৰো দায়িত্ব আচলতে সমান বা বেছিও হ'ব পাৰে আমাৰ কথা হৈছে আচলতে যদিহে এই লোকসকল অজ্ঞ বা এইসকলক কোনটো পথে নিয়াটো উচিত বা ওজাপালি যোনে আমি শুনি ভাল পাওঁ যিয়ে চাই ভাল পাওঁ তেওঁলোকেও ৰসবোধ ল'বৰ কাৰণে আচলতে পৌৰাণিক আখ্যান বহু খুহুতীয়া আখ্যানো আছে সেইখিনি সন্নিৱিষ্ট কৰাটো উচিত নে কোন পথে যোৱাটো উচিত সেই বিষয়টোৱে গুৰুত্বপূৰ্ণ হ'ব আমি কথা পাতিম এটি বিৰতিৰ পিছত উভতি আহিছোঁ এটি বিৰতিৰ পিছতেই আজি বিশেষভাৱে ওজাপালিক লৈ বিশেষ অনুষ্ঠান কাৰণ শেহতীয়াকৈ এটি আধুনিক গীতৰ ওজাপালিক সন্নিৱিষ্ট কৰাক লৈ যি হৈছে লাগিছে ৰাজ্যজুৰি বিশেষকৈ ছ'চিয়েল মিডিয়াত শিল্পীসকলক শাস্তি বিহিব লাগে বুলি দাবী উত্থাপিত হৈছে কিন্তু শিল্পীসকলৰ সেয়া ভিডিঅ' আজিৰ নাছিল বা 2 বছৰ পূৰ্বেই এই ভিডিঅ' কোনোবাই হয়তো ৰেকৰ্ড কৰি এতিয়াও ভাইৰেল কৰিছে বুলি তেওঁলোকে অভিযোগ আনিছে কিন্তু তেওঁলোকে এই গীত নহয় কেৱল মনোৰঞ্জনৰ খাতিৰতহে এইখিনি কাম কৰিছোঁ বুলি ইতিমধ্যে সদৰিও কৰিছে আজি আমি এই বিষয়টোলৈ কথা পাতিছোঁ বিশেষকৈ ওজাপালিক আমি কোনে কিমানে জানো বা কৃষ্টি সংস্কৃতিৰ ওপৰত আমাৰ কিমান জ্ঞান আছে যাক লৈ আজি আমি হৈছোঁ কৰিছোঁ এনে বহু কথা আমি উত্থাপন ইতিপূৰ্বেও কৰিছোঁ কাৰণ আমাৰ বহু কৃষ্টি এইদৰে বাহিৰলৈ ওলাই গৈছে সকলোৱে সুন্দৰকৈ আদৰি লৈছে আৰু পৰিৱৰ্তন আনি আদৰাবলৈ চেষ্টাও কৰা হৈছে তাত আমি বাধা কিন্তু কেতিয়াও দিয়া নাই কিন্তু এই শিল্পী দলটোক বাৰম্বাৰ আচলতে টানি আনি সেই প্ৰসংগত প্ৰশ্ন কিয় কৰা হৈছে সেইটো এটা বিষয়বস্তু আমি সাধাৰণ দৰ্শক হিচাপেহে প্ৰশ্ন কৰিছোঁ কাৰণ লোক সংস্কৃতিৰ ওপৰত জ্ঞান দিয়াৰ বা কথা কোৱাৰ ধৃষ্টতা আমাৰ একেবাৰে নাই মুঠৰ ওপৰত জানিবলৈ চেষ্টা কৰিছোঁ প্ৰকৃতাৰ্থত ওজাপালি কি তাত কি সোমাই থকাটো উচিত কি হৈ আছিল কি হৈ আছে বাইদেউ এটা প্ৰশ্ন কৰিছিল বাইদেউ মই জানিছোঁ যে খুদনি লাগি আছে যে গীতটো কেনেকৈ সন্নিৱিষ্ট হ'ল মই যদি প্ৰশ্নটোত পোনপটীয়াকৈ আপুনি তেওঁক কৰে মোৰ বোধহয় উত্তৰটো পাবলৈ সুবিধা হ'ব মই ডাইনাপালিজনক এটা প্ৰশ্ন কৰিব খুজিছোঁ আপোনাৰ নামটো কি আছিলে বাৰু মোৰ নাম শ্ৰী বিশ্বজিত ৰয়দেৱ এই যে বিতৰ্কটো হৈছে তাৰ পৰিপ্ৰেক্ষিততহে মই সুধিব খুজিছোঁ আপোনাক এই যিটো গীত আপোনালোকে কৰিলে যিটো আগতেই কৰা হৈছিল আৰু এতিয়া জানিবলৈ পাইছোঁ যে এতিয়াও তেনেকুৱা ধৰণৰ উত্তৰ চলি আছে মানে নতুন আধুনিক গীত এনেকৈ সোমোৱা হয় যেতিয়া ওজাজন কিবা বেলেগ কামত যায় অলপ দেৰি অলপ সময়ৰ কাৰণে বিৰতি দিয়াতকৈ বেলেগ এটা কিবা খুহুতীয়া কিবা এটা চলাই থাকে আপুনি নিজে এইটো লৈ সুখী নে আপোনালোকে ভাল পায়নে এইটো কৰিবলৈ নে কাৰোবাৰ অনুৰোধত বা দাবীত কৰিব লগা হয় আচলতে বাইদেউ কথাটো হ'ল এনেকুৱা ধৰণৰ আমি যেতিয়া ওজাপালি পৰিৱেশন কৰাৰ কাৰণে আমি নিৰ্দিষ্ট ঠাইখিনিত গৈ উপস্থিত হওঁ তাত গৈ আমি দেখোঁ যে আমাক ওজাপালি চোৱাৰ কাৰণে দৰ্শক আহি আমাৰ ধৰক ৰখি আছে যে ওজাপালি আমি পৰিৱেশন কৰিব লাগে ঠিক আমি ঠিক তেনেকুৱা দৰ্শকৰ ওচৰতো ওজাপালিবিলাক আমি ওজাপালি পৰিৱেশন কৰোঁ আৰু ওজাপালি পৰিৱেশন কৰাৰ ভিতৰত এনেকৈ ধৰক আমাৰ প্ৰতি অনুৰোধ আহে যে এটা খুহুতীয়া কথা ক'ব লাগে যে বা এটা গানেই গাব লাগে দৰ্শকৰ অনুৰোধক্ৰমে মনোৰঞ্জন দিয়াৰ কাৰণে আমি এনেকুৱা ধৰণৰ গান বা এনেকুৱা ধৰণৰ খুহুতীয়া কথা আমি তাত প্ৰকাশ কৰোঁ আমাৰ কৃষ্টিটো কোনো কাৰণত আমি বিকলাং আমি বেয়া কৰাৰ উদ্দেশ্যৰে আমি এইবিলাক এইখিনি আপোনালোকে আগতেই প্ৰস্তুত কৰি থয় নেকি নে সেইটো সময়ত সেই সময়তহে লগে লগে কৰি দিয়ে চব কথাই প্ৰস্তুত কৰি থোৱা নাযায় বাইদেউ সময় সাপেক্ষে কিছুমান বস্তু ধৰক ব্যৱহাৰ কৰা হয় হয় এই মানুহখিনিৰ কথা মই ইতিপূৰ্বে কৈছোঁ আচলতে এওঁলোকে কেতিয়াও এখন মঞ্চ পায় টিভিত বোধহয় প্ৰথমবাৰ আপোনালোক আহিছে নহয় জানো হয় টিভি ষ্টুডিঅ'লৈ প্ৰথমবাৰ আহিছে এওঁলোকে এনেকুৱা পৰিৱেশ কেতিয়াও দেখাই নাই সেই যি ঠাইত মই কৈছোঁ আমাৰ মোৰ সতীৰ্থ প্ৰণৱ গৈছিল তেওঁলোকৰ ঘৰৰ পৰিৱেশটো আপোনালোকক মই টিভিৰ পৰ্দাত দেখুৱাবলৈ চেষ্টা কৰিম আচলতে কেনেকুৱা পৰিৱেশত তেওঁলোক থাকে
পৰীক্ষিত তালুকদাৰ আপুনি মোক কওকচোন, আপুনি যিহেতু গৰ্ব কৰে, মই কৈছোঁ এজন পাঠশালাৰ যুৱক হিচাপে আপুনি গৰ্ব কৰে এইখিনি বস্তুক লৈ, কাৰণ আপোনালোকে সৰুৰে পৰা দেখি আহিছে এইটো দলত, দলতহে এইটো গীত তেনে এনেকৈ হয়তো বহুত দল আছে যিয়ে বহুত গীত সন্নিৱিষ্ট কৰে চাওক। আজিতো কিন্তু ভিতৰত সোমাই পৰিছে গোটেই গীতটো, আমি প্ৰায় পাঁচ বছৰ বয়সৰ পৰাই আমাৰ সেই বজালি এৰিয়াত যথেষ্ট সমৃদ্ধ আৰু বহুকেইটা দল আছে, প্ৰায় দহ এঘাৰটা দল আছে আমাৰ বজালি এৰিয়াত। আৰু আমি সেই পাঁচ বছৰ বয়সৰ পৰা যি দেখিছোঁ মানে সাময়িক কিছু ঘটনাৰাজি, যেনে আগতে আমাৰ সেই এৰিয়াত মথাউৰি ভাঙি যিটো মানে পৰিস্থিতি সৃষ্টি কৰে তাত অজাপালি, সেই পৰিস্থিতিবিলাকো তাত মানে বৰ্ণাইছে, সামাজিক সমস্যাবিলাক, অৰ্থনৈতিক সমস্যাবিলাক আনিছিল। তাৰপিছত আমি ভূপেন হাজৰিকাৰ গানো শুনিছিলোঁ ডাইনাপালি কৰে, সেইখিনি মানে মূল বিষয়বস্তুটোৰ পৰা মানে মূল বিষয়বস্তুটোৰ যাতে চেকা নপৰে সেইখিনি, সেইকাৰণে অজাজন আঁতৰি দিয়ে তাত, কাৰণ মূল যিটো পথ থাকে, ধৰক আমি আবেলি তিনিটা বজাৰ পৰা ৰাতি দহটালৈকে চাইছোঁ, তাত দহটা গান গাব এনেকুৱা নহয়, খুব বেছি এটা বা দুটা গায়, যিখিনি মানে মানুহখিনি ধৰি ৰখাৰ এটা উপায়। আৰু সেইকাৰণে মই ভাবোঁ এইটো বৰ এটা বিশেষ বিতৰ্কিত কথা হ'ব নালাগে। আমি অকণমান শুনোচোন ওজাপালি যিদৰে আপোনালোকে পৰিৱেশন কৰে, যিদৰে আৰম্ভণি কৰে, অকণমান শুনোচোন। ইমান বেছি ভাল লাগিছে আৰু তালখন ইমান ধুনীয়াকৈ ধৰি একেখন হাতেৰে গোটেই, আচলতে সঁচা অৰ্থত আমি বহু কথাই নাজানো কিন্তু আৰু এনেকৈ যদি সঁচাকৈ শুনি থাকোঁ ইমান শুনিবলৈ বেছি ভাল লগা হয়। আচলতে আমাৰ আন উদ্দেশ্য একোৱে নহয়, এটা উদ্দেশ্য আচলতে আমাৰ সকলো লোক সংস্কৃতিক গোটাই এখন মঞ্চ হ'ব লাগে বাইদেউ,
আমি সকলে সকলোখিনি জানিব লাগিছে এখিনি কোনে ইমান দেখা লড়া কিজন লাই হিছে মই ইমান আশাবা দিয়ে ফর্মটো লৈ দেখা লড়া কি এটা আছে খসা অন্য কথা বাদ দি যে এখিনি বস্তু ধৰিছে আপোনালোকে আৰু এনেকৈ তো আগুৱাই যাব হেতে খসাকে খুব বেছি ভাল লগা আৰু এই নামখাৰ ইমান বেছি ভাল লাগিলে এনেকৈ যদি আগুৱাই যায় আমি বাইদেউ আসলে কৈছো যদি খসা কেনেকৈ এখন মঞ্চ আমি তৈয়াৰ কৰিব পৰা যিখন মঞ্চ আমাৰ লোককৃষ্টি সদায় বাজি উঠে আৰু সদায় আসলে গীত শুনাৰ দৰে এই সময়কো সকলোৱে আকোৱালি লবলৈ বাধ্য হ'ব আমি ধন্যবাদ জানাইছো আৰু আপোনালোকক বিতৰ্কল টেনি নিবলৈ বিচৰা একেবাৰে নাই মোৰ উদ্দেশ্য সেই একেবাৰে নহয় মই আপোনালোকৰ সমভাগী হ'ব বিচাৰিছোঁ আচলতে কিন্তু তথাপিও আজি যিকেইজন বিশেষজ্ঞ এইখিনি কথা কৈছে আপোনালোকে যদি সেইখিনিক অনুসৰণ কৰি আগবাঢ়ে পাছৰ চোৱাৰ কাৰণে আমাৰ পাছৰ জেনেৰেশ্যনটোৰ কাৰণে আমাৰ খুব বেছি সুবিধাজনক হ'ব আৰু সকলোৱে আচলতে বুজিবলৈ শিকিবলৈ আগ্ৰহ কৰিব আটাইকে আন্তৰিক ধন্যবাদ জনাইছোঁ এইখিনি সময় আমাক দিয়াৰ কাৰণে আৰু বিশেষকৈ বাইদেউ মই খুব জোৰ কৰি মাতি আনিছোঁ মোক লাগে এইকেইটা প্ৰশ্ন উত্তৰ আপোনাৰ পৰা আৰু ডেকা ডাঙৰীয়া কোনোবা এজন লোকক লৈ তেওঁ চিকিৎসালয়লৈ আহিছে তাৰ পৰা মই তেওঁক টানি আনিছোঁ কাৰণ দৰঙীয়া কৃষ্টিৰ দৰঙৰ এজন লোকে ক'লে যিমান বেছি ভাল লগা হ'ব তাত মানে মোৰ অজ্ঞতা ওলাই পৰিব আচলতে আৰু সঁচা অৰ্থত লোককৃষ্টিৰ ওপৰত কথা কোৱাৰ ধৃষ্টতা আমাৰ একেবাৰেই নাই আমি মাত্ৰ জানিবলৈ শিকিবলৈ চেষ্টাহে কৰিছোঁ আটাইকেইজন পাছলাৰ পৰা অহা ব্যক্তিক মই ধন্যবাদ জনাইছোঁ আৰু সকলোকে আন্তৰিকভাৱে সেৱা জনাই সংলাপৰ পৰা মই স্নিগ্ধাশিখাই বিদায় লৈছোঁ বিভিন্ন বা বাতৰিৰ বাবে আপোনালোকে চাই থাকিব DY365 ধন্যবাদ